News 18 অসম নর্থ ইষ্টৰ কাৰ্যালয়ত এক বিশেষ স্বাস্থ্য শিবিৰ। দিশপুৰ স্থিত GNRC হাস্পতালৰ উদ্যোগত অনুষ্ঠিত এই স্বাস্থ্য শিবিৰত সংবাদ প্ৰতিষ্ঠানটোৰ কৰ্মচাৰীসকলক বিনামূলীয়া স্বাস্থ্য পৰীক্ষা কৰা হয়। উত্তৰ পূবৰ অগ্ৰণী চিকিৎসা প্ৰতিষ্ঠান GNRCৰ উদ্যোগত অনুষ্ঠিত এই স্বাস্থ্য শিবিৰত হৃদৰোগ বিশেষজ্ঞ চিকিৎসক ডক্টর রাজনীশ দ্বারা আর মেডিসিন বিশেষজ্ঞ চিকিৎসক ডক্টর ইরশাদ আলী আহমেদ উপস্থিত থাকে। এই চিকিৎসা শিবিরত হৃদরোগজনিত সমস্যা সন্দর্ভত এক সজাগতামূলক সভারও আয়োজন করা হয়। বর্তমান সময়ত হৃদরোগের সমস্যা সন্দর্ভত ডক্টর রাজনীশ দ্বারাই সজাগতার মাধ্যমে কর্মচারীসকলক হৃদরোগের পর কেনেক হাত সারি থাকিব পারি সেই সন্দর্ভত বক্তব্য আগবায়। বুধবাৰে অনুষ্ঠিত এই স্বাস্থ্য পৰীক্ষা শিবিৰত নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰত্যেকগৰাকী কৰ্মচাৰীক স্বাস্থ্য পৰীক্ষা কৰাই GNRC হস্পিটালে। এই বিশেষ স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰাৰ বাবে GNRC চিকিৎসালয়ক নিউজ 18 অসমৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এটা ইডিটিএ চিলিং এজেন্ট এটা আপুনি ইনজেকশ্যন কৰি দিব আপোনাৰ ব্লকেজ হ'ব কেনেকৈ হ'ব আপোনাৰ এটা ঘৰৰ পাইপত